দৰ্শকে দীপজ্যোতি বৰ্মন চেনেললৈ স্বাগতম জনাইছো। মোৰ নাম শ্ৰী মাধুৰ্য চালৈ আৰু মই এবাৰ শংকৰদেৱ বিদ্যানিকেতন নাৰেঙ্গীৰ পৰা হাইস্কুল শিক্ষান্ত পৰীক্ষাত ডিষ্টিংচন নম্বৰ সহ উত্তীৰ্ণ হ'বলৈ সক্ষম হৈছোঁ। আৰু আজি এই দীপজ্যোতি বৰ্মন চেনেলৰ জৰিয়তে আপোনালোকলৈ আগবঢ়াই লৈ আহিছোঁ এটি টেন্স বিষয়ক ভিডিঅ'। আমি সকলোৱে জানো যে ইংলিছ গ্ৰামাৰৰ টেন্স পাৰ্টটো এটি অন্যতম পাৰ্ট, কাৰণ টেন্স অবিহনে ইংলিছ গ্ৰামাৰৰ ভইচ নেৰেশ্যনকে আদি কৰি যিকোনো বস্তুৱে কৰাত অসুবিধা হয়, কাৰণ এই গোটেইখিনিৰ মূল কথাখিনি হ'ল টেন্স। গতিকে আজি এই ভিডিঅ'টোত আপোনালোকক টেন্সৰ কিছুমান বেছিক কনচেপ্টৰ বিষয়ে জনাবলৈ চেষ্টা কৰিম। তদুপৰি এই ভিডিঅ'টোত যিখিনি বেছিক কনচেপ্ট দিয়া হ'ব বা যিখিনি ৰুলছ দিয়া হ'ব সেই গোটেইখিনিৰ ওপৰত ভিত্তি কৰি এটি এক্সাৰচাইজৰ PDF ফাইল আমাৰ ডেছক্ৰিপশ্যনত থাকিব। গতিকে সেই PDF ফাইলটো সকলোৱে এই গোটেইখিনি বুজি লৈ, ভিডিঅ'ত থকা গোটেইখিনি কথা বুজি লৈ সেই PDF ফাইলটো কৰিবলৈ চেষ্টা কৰিব। PDF ফাইলটো থকা যিখিনি এক্সাৰচাইজ গোটেইখিনি কৰিবলৈ আপোনালোকে ভিডিঅ'টো শেষলৈ চাব, কাৰণ ইয়াতে বহুতো সৰু সৰু কথা আছে, গোটেইখিনি ৰুল আপোনালোকে ভালদৰে বুজি পাব বুলি আশা ৰাখিছোঁ। আৰু গতিকে যদি আপোনালোকে এই চেনেলটো ভিডিঅ' প্ৰথমবাৰ চাইছে, গতিকে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব। আৰু যদি বিশেষকৈ যিবিলাকে কিবা যদি ভিডিঅ'টোৰ ওপৰত কিবা যদি কথা বুজি নাপায় তেনেহ'লে কমেণ্ট বক্সত আমাক জনাব পাৰিব, আমি ইয়াৰ সমাধান দিবলৈ যত্ন কৰিম। গতিকে দেৰি নকৰোঁ, আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। সকলোকে ভিডিঅ'টোলৈ পুনৰবাৰ স্বাগতম জনাই মই আজিৰ এই টেন্সৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। আজি মই কথা পাতিম, মই ইতিমধ্যে সকলোৱে টেন্স বা কাল ডেফিনেশ্যনৰ পৰা আৰম্ভ কৰি মই গোটেইখিনি জনাবলৈ চেষ্টা কৰিম, গতিকে ভিডিঅ'টো যেন লাষ্টলৈ চাই থাকে। প্ৰথমতে টেন্সৰ ডেফিনেশ্যন, দ্য টেন্স ইণ্ডিকেটছ দ্য টাইম অফ দ্য একশ্যন অফ এ ভাৰ্ব। মানে টেন্সে কোনো এটা ভাৰ্বৰ সম্পাদনৰ সময়ক বুজায়। আমি ভাৰ্ব মানে জানো আমি সকলোৱে, ভাৰ্ব মানে হ'ল ক্ৰিয়া বা কাম, মানে কাম এটা সম্পাদিত হোৱাৰ যিখিনি সময় সেই সময়খিনিক টেন্স বুলি কোৱা হয়। টেন্স আমাৰ তিনি প্ৰকাৰৰ, প্ৰেজেণ্ট টেন্স, পাষ্ট টেন্স আৰু ফিউচাৰ টেন্স। মই প্ৰথমতে প্ৰেজেণ্ট টেন্সটো লৈছোঁ, যি টেন্সে বৰ্তমান সময়ৰ কোনো কামৰ কথা বুজায় তাকে প্ৰেজেণ্ট টেন্স বোলে। দ্য প্ৰেজেণ্ট টেন্স ইণ্ডিকেট ছাম একশ্যন ডেট হুইচ আৰ হেপেনিং এট দ্য প্ৰেজেণ্ট টাইম। মানে বৰ্তমান সময়ত আমাৰ চাৰিওফালে যিবিলাক ঘটনা বা যিবিলাক কাম সেই চলি থাকে সেইবোৰক প্ৰেজেণ্ট টেন্সেৰে মানে ৰিপ্ৰেজেণ্ট কৰা হয়। গতিকে এইটো হৈছে প্ৰেজেণ্ট টেন্সৰ ডেফিনেশ্যন। প্ৰেজেণ্ট টেন্স যি আমি সকলোৱে জানো যে প্ৰত্যেকটো টেন্সৰে চাৰিটাকৈ ভাগ থাকে, তেনেকৈ প্ৰেজেণ্ট টেন্সৰো চাৰিটা ভাগ আছে। চিম্পল প্ৰেজেণ্টৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স, প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স, প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্স আৰু প্ৰেজেণ্ট পাৰ্ফেক্ট কণ্টিনিউৱাছ টেন্স। কিন্তু আজি এই ভিডিঅ'টোত মই অকল চিম্পল প্ৰেজেণ্ট অৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ বিষয়েহে আলোচনা কৰিম। চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ডেফিনেশ্যন, তাৰ ইউজেছ, ফৰ্মেশ্যন আদি গোটেইখিনি, লগতে কনজুগেশ্যনো মই দেখাই দিম। গতিকে আহক চিম্পল প্ৰেজেণ্ট টেন্সৰ ফালে আগবাঢ়ো। চিম্পল প্ৰেজেণ্ট অৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ডেফিনেশ্যন, যি টেন্সে চিৰসত্য, অভ্যাগত আৰু বৰ্তমান সময়ত হোৱা কামবোৰক বুজায় তাকে চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স বোলে। মানে মেইনলি চিৰসত্য, অভ্যাগত আৰু বৰ্তমান সময়ত হোৱা যিবিলাক কাম সেই কামবিলাকক বুজাবলৈ চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয়। ফৰ্মেচ তাৰ এই চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স, তাৰ ফৰ্মেশ্যন হ'ল ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ ব্ৰেকেটত এজ বা ইএছ প্লাছ অবজেক্ট। মানে এতিয়া ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ এজ বা ইএছ প্লাছ অবজেক্ট। এতিয়া ইয়াতে মই ব্ৰেকেটৰ ভিতৰত এছ বাই এছটো দিছোঁ, ইয়াৰ কাৰণটো হ'ল মই তলত পইণ্ট কৰি লিখিয়ে দিছোঁ, যেতিয়া বাক্যৰ ছাবজেক্টটো থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ হয় তেতিয়া ভাৰ্বৰ লগত এছ বাই ইয়াছ যোগ হয়। থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ কোনবিলাক, হি, চি, ইট আৰু যিবিলাক নাম্বাৰ চক, হৰি, যদু, মধু, এইবিলাক সেই সকলোবিলাক থাৰ্ড পাৰ্চন, সেই থাৰ্ড পাৰ্চনৰ পিছত ভাৰ্বৰ লগত এছ বাই ইয়েছ যোগ হয়, সকলো ক্ষেত্ৰতে যোগ নহয়। এতিয়া কেইটামান এক্সাম্পল লৈ লৈছোঁ চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ। দ্য ছান ৰাইজেছ ইন দ্য ইষ্ট,
সূর্য হদায় পূব ফালে উদয় হয় রাইজেস ইয়াতে দাসান এটা দাসানটো এটা নামবাচক শব্দ গতিকে রাইজ রাইজ ভার্বৰ পিছত এস টু যোগ হৈছে ঠিক তেনে আৰু এটা লৈছোঁ উই অলৱেজ গো টু স্কুল আমি সদায় স্কুললৈ যাওঁ এইটো এটা অভ্যাগত কাম আমাৰ উই আই ইট রাইস মই ভাত খাওঁ এইটো অভ্যাগত দাসান রাইজেস ইন দ্য ইষ্ট এইটো হ'ল এটা চিৰসত্য ঘটনা আৰু বৰ্তমান সময়ত হোৱা তেনেকৈ যিবিলাক কাম আছে সেই গোটেইখিনিকে সামৰি কিনে এই চিম্পল প্ৰেজেণ্ট টেন্স বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহৃত হয় গতিকে এতিয়া আগবাঢ়িছোঁ চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ যিবিলাক ইউজ মানে কি কি ক্ষেত্ৰত চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ হয় সেইফালে আগবাঢ়িছোঁ ইউজেছ অফ চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্স ইয়াৰে বহুকেইটা নিয়ম আছে যিকেইটা হয়তো কিতাপত আছে কিন্তু আমাৰ সিমান ভালদৰে লক্ষ্য কৰা নাযায় গতিকে এই ভিডিঅ'টো সেইফালে চালে গম পাব তেনেকুৱা কি কি নিয়ম আছে যিবিলাক মানে আমাৰ বাক্যত ব্যৱহাৰ হয় বা কিতাপতো আছে কিন্তু আমি এইবিলাকৰ প্ৰতি লক্ষ্য নকৰোঁ প্ৰথমটো লৈছোঁ টু এক্সপ্ৰেছ এ হেবিচুৱেল একশ্যন অৰ এন একশ্যন ডেট টেক্স প্লেচ অৰ্ডিনাৰিলি উইদাউট ইণ্ডিকেটিং এনি ডিগ্ৰী অফ ইটছ কমপ্লিটনেছ মানে নিত্য অভ্যাস বা সচৰাচৰ যিবোৰ কাম হৈ থাকে নিত্য অভ্যাস মানে আমাৰ যিবোৰ অভ্যাগত কাম বা সচৰাচৰ যিবোৰ কাম হৈ থাকে সেইবোৰক মানে চিম্পল প্ৰেজেণ্ট সেইবোৰক ৰিপ্ৰেজেণ্ট কৰিবলৈ চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰা হয় যেনে আই গ' টু স্কুল এভৰি ডে' মই সদায় স্কুললৈ যাওঁ এইটো হ'ল মোৰ এটা অভ্যাগত হি টেক্স দি এভৰি মৰ্ণিং সি সদায় ৰাতিপুৱা চাহ খায় সেইটো তেওঁৰ অভ্যাগত কাম ইয়োৰ ছিষ্টাৰ স্পীক্স ইংলিছ ৱেল তোমাৰ ভণ্টিয়ে ইংলিছ ভালদৰে কয় সেইটো তেওঁৰ তাইৰ অভ্যাস মানে তাই ইংলিছ ভালকৈ কোৱাটো তাইৰ অভ্যাস গতিকে এনেকুৱা ক্ষেত্ৰত যিবিলাক অভ্যাগত বা সচৰাচৰ যিবোৰ কাম হৈ থাকে তেনেকুৱা ক্ষেত্ৰত চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহৃত হয় গতিকে দুই নম্বৰ নিয়মটোৰ ফালে দুই নম্বৰ ব্যৱহাৰটোৰ ফালে আগবাঢ়িছোঁ দুই নম্বৰ ব্যৱহাৰটো আছে টু এক্সপ্ৰেছ এ ইউনিভাৰ্চেল ট্ৰুথ অৰ হোৱাট ইজ অলৱেজ ট্ৰু ইন দ্য নেচাৰ অফ থিংছ মানে চিৰন্তন সত্য বা সাধাৰণ সত্য আমাৰ প্ৰকৃতিত যিবিলাক সত্য যিটো কেতিয়াও মিছা হ'ব নোৱাৰে সেই তেনেকুৱা সত্যবিলাকৰ সত্যবিলাকক ৰিপ্ৰেজেণ্ট কৰিবলৈ চিম্পল প্ৰেজেণ্টৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহাৰ কৰা হয় তেনেকুৱা এক্সাম্পল বহুত আছে তাৰে ভিতৰত মই কেইটামান লৈ লৈছোঁ প্ৰথমটো হ'ল মেন ইজ মৰ্টেল মানুহ মৰণশীল এইটো কেতিয়াও মিছা হ'ব নোৱাৰে এইটো কাৰণ এইটো চিৰন্তন সত্য হানি ইজ চুইট আৰু দ্য ছান ৰাইজেচ ইন দ্য ইষ্ট এই গোটেইকেইটা এটা এটা চিৰন্তন সত্য মানে ইটো কেতিয়াও মিছা হ'ব নোৱাৰে তেনেকুৱা ধৰণৰ এতিয়া আমি তিনি নম্বৰ ব্যৱহাৰটোৰ ফালে আগবাঢ়িছোঁ তিনি নম্বৰ ব্যৱহাৰটো আছে টু ইণ্ট্ৰডিউচ এ পাষ্ট ইভেন ভাইভিডলি এজ ইফ ইট ৱেৰ প্ৰেজেণ্ট বিফ'ৰ আৱাৰ ভেৰি আইজ অতীতকালত অনুষ্ঠিত কোনো ঘটনাৰ সজীৱ যদি আমি বৰ্ণনা দিব লগা হয় তেতিয়াও চিম্পল প্ৰেজেণ্ট টেন্স ব্যৱহাৰ কৰিব পাৰি সেইটোৱে তেনেকুৱা ধৰণৰ উদাহৰণ যেনে নেপোলিয়ন ক্ৰছেছ দ্য আল্পছ নাদিৰ শ্বাহ মাৰ্চেছ টু দেলহি উইথ এ ফিউৰি এই কামকেইটা অতীততে সংঘটিত হৈছিল কিন্তু সেই অতীতকালৰ সেই অনুষ্ঠিত সেই সংঘটিত ঘটনাটো যদি আমি সজীৱ বৰ্তমান সময়ত কোনো সজীৱ বৰ্ণনা দিব লগা হয় তেতিয়াহ'লে তাত চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স আমি ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া চাৰি নম্বৰ নিয়মটো টু ইণ্ট্ৰডিউচ এ কোৱটেশ্যন বা উদ্ধৃতি অসমীয়াত ক'ব গ'লে উদ্ধৃতি আমি একদম সহজ ভাষাত ক'ব গ'লে উপমা বা তুলনা বুলি যিটো কয় আমি কথাৰ মাজত কিছুমান উপমা বা তুলনা কিছুমানে দিয়ে এইটো আমাৰ সকলোৰে মাজত প্ৰচলিত ইংলিছতো তেনেকুৱা আছে যে তেনেকুৱা ধৰণৰ উদাহৰণ কিছুমান লৈ লৈছোঁ ৰাম চেজ এ লিটিল লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং অল্পবিদ্যা ভয়ংকৰী কিন্তু ইয়াতে এইটো এটা উদ্ধৃতি এইটো এটা উদ্ধৃতি এই লিটিল লাৰ্ণিং ইজ এ ডেঞ্জাৰাছ থিং কিন্তু এই যিটো উদ্ধৃতি আছে এই উদ্ধৃতিটো কেতিয়াওতো পাষ্ট টেন্স বা ফিউচাৰ টেন্সত হ'ব নোৱাৰে এইটো অকল চিম্পল প্ৰেজেণ্ট টেন্সতে ব্যৱহৃত হ'ব পপ চেজ নেচেচিটি ইজ দ্য মাদাৰ অফ ইনভেনশ্যন মানে আমি সকলোৱে জানো অভাৱে আৱিষ্কাৰৰ মূল গতিকে এই যিটো এনেকুৱা ধৰণৰ যিবিলাক উদ্ধৃতি এই উদ্ধৃতিবিলাক দিব লগা হ'লে আমাৰ চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স মেইনলি ব্যৱহৃত হয় এতিয়া পাঁচ নম্বৰ ব্যৱহাৰটোৰ ফালে আগবাঢ়িছোঁ পাঁচ নম্বৰ ব্যৱহাৰটো আছে
to express an action in the near future mane ahonno bhavishyat kal bujabole ahonno bhavishyat kal mane nidishto da bhavishyat kal bhavishyate jitu karjo sampurno howar sampurno sambhabona ase tenuka dhoronor example loiloisu keitaman he starts kolkata tomorrow তেও কালে কলকাতালৈ যাব তেও হেতু নিৰ্দিষ্ট কৰি লৈছে যে তেও কলকাতালৈ যাব গতিকে হেতু তেনে কোৱা কোনো ভৱিষ্যতৰ তেনে কোৱা কাম বুজাবলৈ এটো মানে সিম্পল প্ৰেজেন্ট বা প্ৰেজেন্ট ইনডিফিনিট টেন্স আমি ব্যৱহাৰ কৰিব পাৰো তেনে দৰে আই লিভ ফৰ ডিব্ৰুগড় দিস আফটাৰনুন আই লিভ ফৰ ডিব্ৰুগড় দিস আফটাৰনুন মই এই আবেলি ডিব্ৰুগড়লৈ যাম গতিকে এই ডিব্ৰুগড়লৈ যোৱা কামটো মোৰ হবই মানে নিৰ্দিষ্ট কৰি লৈছোঁ সেইটো হবই গতিকে সেইটো তাতেও আমি চিম্পল প্ৰেজেণ্ট বা মানে বাক্যটোত বাক্যটো আমি লিখিব লাগিলে চিম্পল প্ৰেজেণ্ট টেন্স আৰু বা প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ ব্যৱহাৰ হ'ব এটা ছয় নম্বৰ নিয়মটো ইট ইজ ইউজ ইন এন এক্সক্লেমেটৰী চেণ্টেন্স বিগিনিং উইথ হেয়াৰ অৰ দিয়াৰ এইটো হেয়াৰ আৰু দিয়াৰ সংযুক্ত এক্সক্লেমেটৰী চেণ্টেন্সতো চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহৃত হয় যেনে এক্সাম্পল লৈ লৈছোঁ হেয়াৰ কামছ আৱাৰ হিৰো দিয়াৰ গোছ দ্য বাছ মানে এনেকুৱা যিবিলাক যিবিলাক হেয়াৰেৰে আৰম্ভ হয় আৰু এক্সক্লেমেটৰী চেণ্টেন্স দুয়োটা হ'ব লাগিব হেয়াৰ বা দিয়াৰে আৰম্ভ হ'ব লাগিব আৰু এক্সক্লেমেটৰী চেণ্টেন্স হ'ব লাগিব তেতিয়াহে সেইটো মানে চিম্পল প্ৰেজেণ্ট আৰু প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'ব কিন্তু ইয়াতো এটা মানে ইয়াতো এটা সেই আছে কিন্তু যদি চেণ্টেন্সটো এক্সক্লেমেটৰী চেণ্টেন্স নহয় তেনেহ'লে প্ৰেজেণ্ট ইনডিফিনিট টেন্সৰ পৰিৱৰ্তে প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স ব্যৱহাৰ হ'ব মানে তেনেকুৱা এক্সাম্পল আৱাৰ হিৰো ইজ কামিং দ্য বাছ ইজ গোয়িং এইটোত এইটো এটা এক্সক্লেমেটৰী চেণ্টেন্স নহয় সেইকাৰণে যদি এইটো এক্সক্লেমেটৰী চেণ্টেন্স নহয় তেতিয়াহ'লে ইয়াত আৱাৰ হিৰো যদি কাম থাকে আমাৰ আমাৰ যে এটা কাৰেক্ট টেন্স কৰোঁ কাৰেক্ট টেন্স থাকিলে এইটো এইটো যদি আমি কাৰেক্ট টেন্সৰ কুৱেশ্যনত কুৱেশ্যনটো যদি আমি চাব যাওঁ কুৱেশ্যনটো হ'ব আৱাৰ হিৰো বেকেৰে থাকিব কাম গতিকে ইয়াতে এইটো যিহেতু ইয়াতে লাষ্টত ফুল ষ্টপ থাকিব গতিকে যিহেতু এইটো এক্সক্লেমেটৰী চেণ্টেন্স নহয় গতিকে আমি এইটো এইটোৰ এনচাৰটো হ'ব আৱাৰ হিৰো ইজ কামিং যদি ইয়াতে থাকি লয় আগত যদি হেয়াৰ বা দিয়াৰ থাকি লয় আৰু পিছত যদি এক্সক্লেমেটৰী চেণ্টেন্স থাকি লয় তেতিয়াহ'লে আমাৰ আগৰ নিয়মটো হেয়াৰ কামছ আৱাৰ হিৰো হ'ল এতিয়া সাত নম্বৰ নিয়মটোৰ ফালে আগবাঢ়িছোঁ টু এক্সপ্ৰেছ এন এক্টিভিটি অৰ ষ্টেট দেট কণ্টিনিউৱাছ ভাৰ্বছ অফ পাৰ্চেপশ্যন আৰ ইউজ ইন দ্য প্ৰেজেণ্ট ইনডিফিনিট টেন্স বিকজ দে ডু নট টেক দ্য কণ্টিনিউৱাছ ফ্ৰম ইন দ্য অৰ্ডিনাৰী মিনিং অফ দ্য ভাৰ্ব মানে ইংৰাজীত এনে কিছুমান অনুভূতিসূচক ভাৰ্ব আছে যিবোৰ সাধাৰণ অৰ্থত প্ৰেজেণ্ট কণ্টিনিউৱাছত ব্যৱহৃত নহয় তেতিয়া এইবোৰ প্ৰেজেণ্ট ইনডিফিনিট টেন্সত হয় যেনে মানে আমাৰ ভাৰ্বিষ্টত এনেকুৱা কিছুমান ভাৱ আছে যিবিলাকক যিবিলাকৰ পিছত প্ৰেজেণ্ট মানে যিবিলাক প্ৰেজেণ্ট কণ্টিনিউৱাছৰ ফৰ্মত নপৰে মানে যিবিলাকৰ পিছত আমি আই এন জি বহাব নোৱাৰোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছৰ কাৰণে আই এন জিটো বহুত গুৰুত্বপূৰ্ণ গতিকে এই আই এন জিটো বহাব নোৱাৰে এনে কিছুমান ভাৰ্ব আছে যেনে আই চি এ ছিংগল ষ্টাৰ ইন দ্য স্কাই চিৰ পিছত আই এন জি নবহে কেতিয়াও গতিকে এইটোৰ কাৰণে প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহৃত হ'ব ডু ইউ হিয়াৰ দ্য ছাউণ্ড অফ এন এৰোপ্লেন হেয়াৰতো তেনেকুৱাকৈ প্ৰেজেণ্ট ইনডিফিনিট টেন্স ব্যৱহৃত হ'ব পিছৰ নিয়মটোলৈ আগবাঢ়িছোঁ পিছৰ ব্যৱহাৰটো দ্য প্ৰেজেণ্ট ইনডিফিনিট টেন্স ইউজ অফটেন উইথ এডভাৰ্বছ অফ ফ্ৰিকুৱেঞ্চি লাইক অফটেন ইউজুৱেলি জেনেৰেল ডেইলি ওৱান্স এ উইক এভৰি মান্থ এভৰি ইয়াৰ্ছ এটচেট্ৰা মানে প্ৰেজেণ্ট ইনডিফিনিট টেন্সটো সাধাৰণতে কিছুমান এনেকুৱা এডভাৰ্বৰ লগত ব্যৱহৃত হয় যদি বাক্যৰ পিছত তেনেকুৱা এডভাৰ্ববোৰ থাকে তেতিয়াহ'লে সেইটো বাক্য চিম্পল প্ৰেজেণ্ট টেন্সতে হ'ব তেনেকুৱা শব্দ বাক্যৰ পিছফালে যেতিয়া এইকেইটা শব্দ থাকে তেতিয়াহ'লে সেই বাক্যটো চিম্পল প্ৰেজেণ্ট টেন্সতে হ'ব এইটো কাৰেক্ট টেন্সৰ বেছিকৈ ব্যৱহাৰ হয় যেনে সেই শব্দকেইটা হ'ল অফটেন ইউজুৱেলি জেনেৰেলি ডেইলি ওৱান্স এ উইক এভৰি মান্থ এভৰি ইয়াৰ্ছ তেনেকুৱা ক্ষেত্ৰৰ মানে যিবিলাক এনেকুৱা ধৰণৰ এডভাৰ্ব এনেকুৱা ধৰণৰ এডভাৰ্ব যেতিয়া বাক্যৰ পিছত থাকে তেতিয়াহ'লে এইটো চিম্পল প্ৰেজেণ্ট বা প্ৰেজেণ্ট ইনডিফিনিট টেন্স হ'ব এক্সাম্পল লৈ লৈছোঁ কেইটামান
this journal appears once a week. He often comes to school late. He usually goes to office at 9:45 a.m. Sila gets up daily at 5:30. Yate gute gita example te ei jibilak moi adverb gita upor di dilo he adverb gita use ase. Yate ase the journal appears once a week. He often, he usually, she gets up daily. Aro tene ko duta loi loisu. We visit Darjeeling every year. Every year, Prashant goes to Puri once a year. Once a year. Aro prottek boshore jay. Gotike ei gutei kitate enekua kisuman mane adverb ase jibilakor jibilak correct tense jodi amak koribo diye jodi hei kita pisot thake detia hole ami gom pabo lagibo je etu simple present ba present indefinite tense hoy hei kita ki asel often usually general daily once a week every month every year he tenukua dhoronor je kita ase hei gutei kitake mane hei gutei kitate amar simple present ba present indefinite tense byabohito hoy etia e gita asil simple present ba present indefinite tense or niyom etia ami agbarisho moi agote eta note mark kori disilo jodi bakyor subject to third person singular number hoy tende verbor pisot s by s jugoy eto agote moi example di disu jene the sun rises in the east yate dasantu eta nambasok jehetu yate riser bisot s bebohito hoise gotike ene ei jitu etu jitu rule iare ketaman moi bihek kotha ase he bihek kotha geta yata honglokno kori disu ei video tot farbor hekot jodi y thake aru y er agot jodi consonant thake tetia hale y er poriborthito hoy I aru yar logot es jugoy jene cry yare cry ase lastot y ase ar agot consonant ase r gotike cry jag I to holoni hoy y to holoni hoy I hobo aru yar bisot es jugobo tene dare fly flies carry carries kintu yare pison niyom to kintu farbor ekot jodi y thake aru y er agot jodi vowel thake etu dasel consonant etu hobo vowel jodi y er agot y lastot y thaka aru y rekot jodi vowel thake tetia hale y logot s songjukto hoy mane jenoka ami dhoriso obe to lastot y ase kintu iare agot etu e etu eta vowel gotike etu hobo obes play rekot a ase eta vowel gotike plays say says pray pay pays teneko dhoronor mane ei duta niyom mainly এই দুটা মনত রাখিবলগে নিয়ম যদি এই দুটা মানে থার্ড পার্সন সিঙ্গুলার নাম্বারৰ যেতিয়া আমি কারেক্ট টেন্স কৰিবলগা হয় যেতিয়া আমি এনেকুৱা ধৰণৰ ওয়াই থাকা মানে যেগিতা শব্দ হেগিতা যদি সলনি কৰিবলগা হয় তেতিয়া হলে আমাৰ এটো জনা এটা শর্ট পদ্ধতি বুলি কব লাগিব গতিকে এইগিতা বুজি না পালে কমেন্টত জনা দিলে হল মই পুনৰবাৰ আকৌ এবাৰ জনাই দিম এতিয়া আমি কনজুগেশনৰ ফালে আগবাঢ়িছো কনজুগেশন দিলেছো একদম হেকত কনজুগেশন টু বি ভার্ব পারসন সিঙ্গুলার নাম্বার প্লুরাল নাম্বার ফার্স্ট পারসন সেকেন্ড পারসন থার্ড পারসন সিঙ্গুলার নাম্বার হবে আই এম উই আর ইউ আর ইউ আর হি ইজ সি ইজ ইট ইজ দে আর আৰু এনেকুৱা ধৰণৰ কনজুগেশন টু গো ভার্বত হ'ব গো ভার্বৰ ক্ষেত্ৰত হ'ব ফার্স্ট পারসন সিঙ্গুলার নাম্বারত আই গো প্লুরাল নাম্বারত উই গো সেকেন্ড পারসন সিঙ্গুলার নাম্বার ইউ গো প্লুরাল নাম্বারত ইউ গো থার্ড পারসন সিঙ্গুলার নাম্বারত আমি জানো যে ভার্বর পিছত এস বাই এস যোগ হয় গতিকে হি গোস সি গোস ইট গোস আর দে গো প্লুরাল নাম্বারত দে গো গতিকে এইখিনিয়ে সিম্পল প্রেজেন্ট টেন্সর যেখিনি মই আজি ভিডিওটো আলোচনা করিম বলে কৈছিলো ইয়ার ডেফিনেশন ফর্মেশন ইউজেস এই গোটেইখিনি মই কনজুগেশনৰ লগতে গোটেইখিনি এই ভিডিঅ'টো জনালোঁ যিবিলাক এক্সাম্পল দিছোঁ গতিকে ভিডিঅ'টো আগৰফালে নি কিনে যিবিলাক আপোনালোকে চাব পাৰে সেইবিলাক
গতে আৰু আমি ডেসক্রিপশনত এটা এটা পিডিএফ ফাইল দি দিম, তাতে এই সিম্পল প্রেজেন্ট টেন্সৰ যিবিলাক এক্সাম্পল আছে, যিবিলাক এক্সাৰচাইজ আছে, এক্সাৰচাইজবিলাক এক্সাৰচাইজ কেইটামান আমি বনাই দিছোঁ, গতিকে সেইকেইটা কৰিবলৈ চেষ্টা কৰিব।